Ya toco la boca, dice no. মানুহৰ নামৰ অৰ্থ থাকে, তোৰ নামটো যে গেষ্টে, এই গেষ্টেকৰ অৰ্থটো কি নৰে মোৰ নামত দৈ ঠাট্টা নকৰবি কৈছো ম গেষ্টিক মানে বুকুৰ ভিতৰৰ জ্বালা গম পাবি অ যিগিলা প্ৰেম কৰছি গম পাই তাৰমানে তুমি প্ৰেম কৰিছা তোমাৰ ফুৰি পেলাই গুচি গৈছে গম পালো সিদিনা কি ক'ত এইবিলাক কচা কোৱা জাগা না মানুহৰ মানে গোটেই খেদাবি নেকি তই হা কোনেও নহ'লে যা মই সুধিছে তোমাক এতিয়া কোনেও শুনো নাপায় কথাটো নকয় এতিয়া সঁচাই গৈছি নে টানছিলো মই কৃষ্টি মাৰিব পাৰা নাই উঠাই লৈ গৈছে ডিলাৰে মানুহে গাড়ী ফাইনেন্সত লৈ আহে তুমি আজি কোনো দিনে শুনা নাই দেই মই মানে অফাৰ এটা পাইছিলো সৰু বাচ্চা এটা পাইছিলো না তাৰপিছত হেৰি এই আমাৰ ওচৰত যে দোকানী এটা আছে দোকানীয়ে কৈছে তুমি ছোৱালী চাবা যা ফেলে মাৰ খাইছিলা বোলে ঠিকদৰে খাইছিলো মোৰ ছোৱালী বুলি নাই না ভৈৰৱকুণ্ডত গৈছিলো পিকনিক খাবা যাৱাৰ পিছো কম না কৈছো লাজো লাগে মৰম লগা এটা সৰু বাচ্চা মায়েকে কোলাত লৈ আছে ইমান মৰম লগা না মই ভাবিলো মোৰে নিজৰে চলি বলি নাই না চুমা এটাকে মাৰি দাং চুমা এটা মাৰি দিবাৰ গেছো বাচ্চাটো ডাইৰেক্ট এনেকে ঘূৰাই দিছি না মুখান ডাইৰেক্ট মাকৰ গালত যাই লাগিব মোৰ কি ভুল আছিল তাতে হা চলি তোৰ ভুল আছে।